So, hello friends, so I'm going to show you our YouTube channel, Ahom Driving School. So, friends, I'm going to show you our Apuni, Jetia Apuni Belegari Hono, Mane Apuni Gari Solo Homon, Apunar Kahere Jigari overtake Kore, to he overtake Koragari Apuni signal day, to he signal to Zitu DSA Apuni, Etia Hoto Apuni Nisha light to the signal DSA, but signal to on Gori, to Apuni Zitu signal DSA, he to signal Apuni Pulko DSA, to Takuni Kenego Dogori Bobate, he to Pulko Rimanalage, a video to Apuni Holika Sale Gompejabo, Apuni Jenehenikota Nazane, Tenele. মোৰ ভিডিওটো হেকলৈকে চাই থাকিব আৰু ভিডিওটো ভাল লাগিলে এটা লাইক কৰি দিব সো হেলো ফ্ৰেণ্ডছ মোৰ নাম চন্দন আপুনি চাইছে অসম ড্ৰাইভিং স্কুল ইউটিউব চেনেল তো বলক দেৰি নকৰি আমি আজিৰ ভিডিওটো আৰম্ভ কৰোঁ ফ্ৰেণ্ডছ চাওক আপুনি যেতিয়া গাড়ী চলোৱা সময়ত আপোনাৰ কাষেৰে বেলেগ গাড়ী যেতিয়া আপোনাক অভাৰটেক কৰিব মানে আপোনাক যেতিয়া অভাৰটেক কৰিব থব বিচাৰিব বা আপোনাৰ পিছত হৰণ মাৰি থাকিব তেতিয়া আপুনি সেই গাড়ীখনক অভাৰটেক কৰিব দিব লাগিব যদি আপোনাৰ সুবিধা হয় যদি আপুনি ছেফ আছে আপুনি ছেফ থাকিলে বা পিছৰ গাড়ীখনে যদি অভাৰটেক কৰাৰ পিছত ছেফ হ'ব পাৰে তো তেতিয়া আপুনি সেই গাড়ীখনক অভাৰটেক কৰিবলৈ ছিগনেল দিব লাগিব বা যাব দিব লাগিব সেইখন গাড়ীক কিন্তু এইটো কথা লক্ষ্য ৰাখিব যাতে আপুনি ছেভ হ'ব পাৰে সেইখন গাড়ী অভাৰটেক কৰি ছেভ হ'ব পাৰে যদি সেইখন গাড়ী ছেভ হ'ব নোৱাৰে অভাৰটেক কৰি গৈ যদি নিজৰ জেগাত আহি ভালদৰে যাব নোৱাৰে তেতিয়াহ'লে সেইখন গাড়ী অভাৰটেক কৰিব নিদিব সেইখন গাড়ীক ৰাখি দিব পিছত অলপ হৰণ মাৰিলেও কথা নাই যাতে ছেভ হ'ব অলপ হৰণ মাৰিলেও কোনো কথা নাই আপুনি দুয়োখন গাড়ী ছেভ হ'ব বা বেলেগৰ ছেভ হ'ব তো এতিয়া আহিছোঁ ছিগনেল তো চাওক আপুনি নিশ্চয় এই লাইটটো জ্বলাই ইণ্ডিকেটৰটো অন কৰি মানে আপুনি ৰাইট ছাইডে আপোনাৰ অভাৰটেক কৰিব আপুনি ৰাইট ছাইডৰ ইণ্ডিকেটৰটো জ্বলাই দিয়ে তো সেই গাড়ীখনক যাব দিয়ে কিন্তু যেতিয়া আপুনি ৰাইট ছাইডৰ ইণ্ডিকেটৰটো জ্বলাই দিয়ে তো তেতিয়া কি হয় জানেনে চাওক কিছুমান ড্ৰাইভাৰে মানে ময়ে সেইটো বুজি লওঁ মানে মোক যদি কিছুমান গাড়ী ৰাইট ছাইডে অভাৰটেক কৰোঁতে বা অভাৰটেক কৰা সময়ত ৰাইট ছাইডৰ ইণ্ডিকেটৰটো অন কৰি দিয়ে মই কেতিয়াবা কি ভাবোঁ কি এই গাড়ীখন ৰাইট ছাইডে যাব নেকি সেইটো ভাবোঁ আৰু সেইটো ৰাইট একদম সেইটো ৰাইট ছাইডৰ ছিগনেল দিলে ৰাইট ছাইডে যাব গাড়ীখন ৰাইট ছাইডে যাব লাগে বা ৰাইট ছাইডে লেন চেঞ্জ কৰিব মুঠতে আপোনাৰ ৰাইট ছাইডে আহিব আপোনাৰ অভাৰটেক কৰিব নিদিব পাৰে কেতিয়াবা কি হয় আপুনি নিশ্চয় চাই ল'ব হাইৱেত আপুনি ড্ৰাইভ কৰিলে গম পাব কিছুমান গাড়ী আপোনাৰ পিছত আছে আপুনি যদি ৰাইট ছাইডৰ আপুনি ভাবে মই লেফ্ট ছাইডে যাম আপুনি ৰাইট ছাইডৰ লেনটোত গৈছে মই লেফ্ট ছাইডে যাম বা আপুনি সেই গাড়ীখনক ৰাইট ছাইডে যাব দিব মুঠতে আপুনি লেফ্ট ছাইডে যাব আপুনি যেতিয়া লেফ্ট ছাইডৰ ইণ্ডিকেটৰটো অন কৰি দিব অন কৰি দিলে পিছৰ গাড়ীখন আগুৱাই আহে বেছিকৈ কিয় আগুৱাই আহে সেই গাড়ীখনে ভাবে কি মোক যাবলৈ ছিগনেল দিছে কিন্তু এইটো ভুল কিয় এইটো ভুল কিয় এইটো এইকাৰণে ভুল আপুনি ৰাইট ছাইডে যদি যাব আপুনি ৰাইট ছাইডে ছিগনেলটো আপুনি অন কৰি দিব লাগিব আপুনি লেফ্ট ছাইডে গ'লে লেফ্ট ছাইডে দিব লাগিব সেইটোৱে ছিগনেলটোৰ কাম তো যেতিয়া আপুনি অভাৰটেক কৰিবলৈ ছিগনেল দিব তো তেতিয়া আপুনি কি কৰিব জানেনে আপুনি পাৰিলে আপুনি হাতেৰে নিজৰ হাতেৰে আপুনি সেই গাড়ীখনক পাছ কৰিব মানে সেই গাড়ীখনক যাব দিব হাতেৰে কেতিয়াও এই ছিগনেলটো অন কৰি নিদিব ৰাইট ছাইডেৰে গাড়ীখন যাব দিবলৈ কেতিয়াবা আপুনি কি হ'ব চাওক আপুনি আগত ৰাইট টাৰ্ণ ল'ব মানে আপুনি ৰাইট টাৰ্ণ ল'ব লাগে আপোনাৰ পিছত গাড়ী আছে তো আপুনি কি কৰিব আপুনি ছিগনেলটো অন কৰি দিব ৰাইট ছাইডৰ ৰাইট ছাইডৰ ছিগনেল অন কৰি দিয়ে আপুনি ৰাইট টাৰ্ণ ল'ব বা ৰাইট ছাইডে যাব তো সেই যোৱা সময়ত পিছৰ যদি গাড়ীখন আছে সেই গাড়ীখন আগুৱাই আহিব কিয় আগুৱাই আহিব সেই গাড়ীখনে ভুল বুজি আছে আপোনাক ভুল বুজি আছে এইকাৰণে ভুল বুজি আছে সেইটো কমন ৱৰ্ড লৈছে মানে সকলোৱে তেনেকৈ ব্যৱহাৰ কৰে সকলোৱে তেনেকৈ ব্যৱহাৰ কৰি আহিছে তো সেইকাৰণে ভুল বুজি আছে তো সেই তেতিয়া আপুনি গম পাই যাব কি ৰাইট ছাইডৰ ইণ্ডিকেটৰ দিলে ৰাইট ছাইডে যাব ৰাইট ছাইডেৰে ছিগনেল অভাৰটেক কৰা ছিগনেল সেইটো নহয় অভাৰটেক কৰিলে আপুনি যদি অভাৰটেক কৰিব দিয়ে কিছুমানক তো তেতিয়া আপুনি কি কৰক আপুনি হাতেৰে দিব আপুনি সেইখিনি চালে আপুনি অলপ নজৰ কৰি চালে গম পাই যাব কি আপুনি হাতেৰে ছিগনেল দিয়া ভাল নে আপুনি লাইটটোৰে ছিগনেল দিয়া ভাল তো এইখিনি আপুনি গম পাই যাব অলপ লক্ষ্য কৰি চালে তো মই আপোনাক বুজাই দিলোঁ কি আপুনি ৰাইট টাৰ্ণ ল'লে আপুনি ৰাইট ছাইডে ইণ্ডিকেটৰটো দিব যদি পিছত আপোনাৰ গাড়ী আছে গাড়ীখন আগুৱাই আহিব মানে গাড়ীখনে ভাবিব মোক ৰাইট ছাইডেৰে অভাৰটেক কৰিব দিছে তো সেই তেনেকৈ গুচি যাব কিছুমানে নেশ্যনেল হাইৱেৰ ফ'ৰ লেনত লেফ্ট ছাইডে গ'লে লেফ্ট ছাইডৰ ইণ্ডিকেটৰটো অন কৰি দিয়ে কিন্তু লেফ্ট ছাইডে যে অভাৰটেক কৰিব নালাগে সেইটো পিছৰ গাড়ীখনে হয়তো নিশ্চয় নাজানে বা লেফ্ট ছাইডে কেতিয়াবা ভাবি লয় কি মোক যাব দিছে মই সেইফালেদি ওলাই যাম তো তেতিয়া আপোনাৰ গাড়ীখন ওচৰ আহি পায় তো তেতিয়া এনেকুৱা কিছুমান আপুনি নিশ্চয় হয়তো গম পাইছে বা আপুনি চলাই থাকিলে এনেকুৱা কেতিয়াবা গম পাই যাব বা কেতিয়াবা তেনেকুৱা পালাত আপুনি পৰি যাব তো পৰি গ'লে আপুনি এবাৰ ভাবি চাব বোলে মই সঁচা কৈছোঁ নে মিছা কৈছোঁ বা আপোনাৰ সঁচা কোনটো মোৰ মতে সঁচা হ'লে আপুনি ৰাইট ছাইডে ইণ্ডিকেটৰ অন নকৰিব আপুনি হাতেৰে ছিগনেল দিব হাতেৰে ছিগনেল দিলে আপুনি ছেভ হ'ব পিছত গাড়ী আছে আপুনি হাতেৰে ৰাখিব পাৰিলে বৰষুণৰ বতৰত বা বেছি ঠাণ্ডাততো উলিয়াব পাৰি হাত অলপ সময় হাতখন উলিয়াই দিলে অসুবিধা নহয় যদি আপুনি এটা আৰু কাম কৰিব পাৰে সেইটো হৈছে যদি আপুনি গাড়ীখন যাব দিয়ে আপুনি গাড়ীখনক যাব দিয়ে বা আপুনি ছিগনেলটো দি দিয়ে আপুনি গাড়ীখন যাব মানে ছিগনেলটো এটা এনে প্ৰকাৰে দিব পাৰে আপোনাৰ গাড়ীখন আপুনি লেফ্ট ছাইডে চেপাই দিব অলপ অলপ শ্ল' কৰি দিব সেই গাড়ীখন তেতিয়া গম পাই যাব মোক যাব দিছে তো তেনেকৈ আপুনি ছিগনেল দিব পাৰে তো তেনেকৈ ছিগনেল দিলেও সেই গাড়ীখনে গম পাব বা সেই গাড়ীখনে গুচি যাব তো তেনেকৈ আপুনি দিব পাৰে বা হাতেৰে দিব পাৰে তো ফ্ৰেণ্ড এতিয়া হয়তো নিশ্চয় বুজি পালে
কি অভারটেক করা গাড়ি কেনে সিগনেল দিব বা কেনে সিগনেল দিব লাগে যদি বুঝি পালে তেনে হলে মোর ভিডিওতে এটা লাইক করে দিব আর যদি এনেকুৱা ধরনের আরো আপনার লগত প্রশ্ন আছে তো মোক কমেন্ট করে সুদিব পারে মই আপনার তার উত্তর নিশ্চয় দিম আপনার লগত এনেকুৱা নতুন ড্রাইভার বা আপনি যিসকলে নাজানে পারিলে তেখেতকলে মোর এই ভিডিওটা শেয়ার করে দিব আর মোর চ্যানেলত যদি আপনি নতুনকৈ আহিছে মোর চ্যানেলত সাবস্ক্রাইব করে কাষত থাকা বেল আইকনটো প্রেস করে দিব কেন মই আপনার এনেকুৱা ধরনের ড্রাইভিং টিপস লৈ আহি থাকিম সো ফ্রেন্ড বাস আজিলৈ ইমানে মই লগ পাম আপনার ইয়ারে পুনের একটা নেক্সট ভিডিওত এতিয়ালৈকে ভালদরে গাড়ি চলাব গাড়ি চলার সময় সিট বেল্ট ব্যবহার করব।